সকলোকে পুনৰ এবাৰ স্বাগতম জনাইছোঁ ৰাজশ্ৰী দাস চেনেললৈ। আশা কৰোঁ আপোনালোক সকলো ভালে কুশলে আছে আৰু ময়ো আছোঁ ঘৰতে ভালে কুশলে। আজি লৈ আহিছোঁ আপোনালোকৰ ওচৰলৈ শাকৰে দুটা ৰেচিপি। আৰু আপোনালোকে যদি চাই ভাল পায় ভিডিঅ'টোৰ শেষত লাইক এটা কৰিবলৈ নাপাহৰিব। লগতে যদি আপোনালোক নতুন কোনোবাই মোৰ ভিডিঅ'টো চাই আছে মোৰ চেনেললৈ আহিছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব আৰু তেতিয়া নতুনকৈ আহিবলগীয়া ভিডিঅ'সমূহৰ নটিফিকেশ্যন আপুনি আগতেই পাই থাকিব। গতিকে আহকচোন বাৰু আজিনো মই আপোনালোকৰ ওচৰলৈ কি শাকৰ কি ৰেচিপি লৈ আহিছোঁ তাকে মই আপোনালোকৰ আগত দেখুৱাই যাওঁ। এয়া চাওকচোন বাৰু, এয়া বাৰীৰে পূৰৈ হয় আমাৰ ঘৰৰে গোটেইখিনি অনা হ'ল পূৰৈখিনি। আজি অকণমান পূৰৈ দিয়ে অকণমান এখন তৰকাৰী কৰিম বুলি ভাবিছোঁ পূৰৈ শাকৰে। আৰু অকণমান পাতেদি মই পূৰৈ পাতেদি বৰাও কৰিব লাগিব। এয়া এতিয়া এইখিনি মই ধুনীয়াকৈ ধুই মেলি চাফা কৰি লওঁ আৰু ঘৰৰে পূৰৈ যেতিয়া খাবলৈও সোৱাদ হ'ব, কোমলীয়াও আছে। আৰু এয়া অৱশ্যে পূৰৈখিনি দেখিবলৈ বহুত যেন লাগিছে কিন্তু বনালেতো এইবিলাক অকণমানেই হ'ব আৰু ঠাৰি চাৰিখিনিতো অকণ বাদেই দিব লাগিব। আৰু এয়া এতিয়া মই এইখিনি ধুনীয়াকৈ বনাবৰ কাৰণে চাফা কৰি লওঁ, ধুই মেলি লওঁ, বাছি লওঁ। সেউজীয়া শাক পাচলিত প্ৰচুৰ পৰিমাণে এয়া ভিটামিন, আইৰণ ইত্যাদি সকলোখিনি পোৱা যায় আৰু এয়া পূৰৈ শাকতো যথেষ্ট পৰিমাণে আইৰণ পোৱা যায় বুলি কয়। এয়া মই পূৰৈ শাকখিনি কাটি ল'লোঁ। এয়া ইমানখিনিয়ে হ'ল, দেখোঁতেতো বহুতেই লাগিছিলে। এয়া কাটি লোৱাৰ পাছত মোৰ পূৰৈ শাকখিনি এইখিনি হ'ল আৰু লগতে মই অকণমান পাত থৈ দিছোঁ। এয়াই দি অলপমান বৰ বনাম বুলি ভাবিছোঁ আৰু অকণমান মাছৰ মূৰ আছে। আজি মই বনাম পূৰৈ শাকৰ লগত মাছৰ মূৰ দি। একেবাৰে চিম্পল ৰেচিপি হয়, মা মছলা একো তেনেকৈ নিদিওঁ আৰু। খালি মই লৈ লৈছোঁ এয়া মই কেৰাহীত তেল দিছোঁৱেই, কেৰাহী গৰম হৈছে তেল, তাতে মই এতিয়া দি দিম অকণমান। মই লৈ লৈছোঁ পাঁচফোৰণ, এয়া পাঁচফোৰণ দিলোঁৱেই আৰু লগতে লৈ লৈছোঁ পিঁয়াজ অলপমান কাটি লৈছোঁ। আৰু আমাৰ বাৰীৰে আগতে মই দেখাইছিলোঁ আমাৰ বাৰীৰে জলকীয়াজোপা, তাৰে জলকীয়া আনিছোঁ। খুব বেছি জ্বলা নাখাওঁ সেইকাৰণে মই এটাকে লৈছোঁ আৰু এয়া মোৰ তেলত পাঁচফোৰণ মোৰ ফুটিছেই এতিয়া। আৰু এয়া মোৰ গৰম হৈছেই, এতিয়া মই শাকখিনি খুব বেছিকৈ মিহিকৈ কাটা নাই আৰু পূৰৈ শাক একেবাৰে মিলিয়ে যায়। তাতে দি দিছোঁ হালধি, আৰু এইখনত মই অকণমান পানী দিম পাছত, সেইকাৰণে তাৰ মতে মই অকণমান নিমখ দিছোঁ। আৰু এতিয়া এইখিনি ধুনীয়াকৈ পূৰৈ শাকখিনি নিমখ হালধি মিলাই তাতখিনি অলপমান কমি যোৱাকৈ সিজাব লাগিব। আৰু বাৰীৰে যেতিয়া বস্তু আৰু এইখিনি খুব কোমলীয়াও হৈ আছে, অৱশ্যে ফাৰি অকণ অকণেই দিব পাৰিলোঁ, ইমান ফাৰি দিব পৰা হোৱা নাই আৰু পাতবিলাকো যথেষ্ট ডাঙৰেই হৈছিলে। এতিয়া মই এইখিনি ধুনীয়াকৈ ঢাকন দি আৰু মই ইয়াতে এতিয়া মই পিঁয়াজখিনি আজি মই ওপৰতে দিছোঁ। আৰু লগতে জলকীয়া, আৰু এতিয়া ধুনীয়াকৈ মই ঢাকনখন মাৰি দিলোঁ আৰু মাজে মাজে অকণমান দাঙি পেলাই চাবই লাগিব। ইয়াতে মই ঢাকন মাৰি এইখিনি এতিয়া সিজিবলৈ দিম। এয়া মোৰ শাকখিনি এনেকুৱা হৈছে, এইখিনি ভাজি থাকোঁতে অকণ অকণ পানী আছে, এতিয়া এনেকৈ সিজি থাকক আৰু। আৰু লগতে মোৰ মাছ অলপ মাছৰ মূৰ অলপমান আছিলে তাকে মই এতিয়া ইয়াতে দি দিছোঁ। আৰু মাছৰ মূৰটোকে যিহেতু অকণমান ডাঙৰে হয়
यार मिल लगे भल्के मैं इतना दी दिल यार शाक धुनिया मिल गए खाने स्वाद तो बेसि हम गए मैं इतना दी दी और शो गमे पाए शन बनाले सदा अक कमे जाए देखते प्रथम लौटे बहुत एडला जन लगे कि बनाओ जुत दूँ और यह अकान जन हो जाए इतने अन मसला एक निद मैं मसर मूर तो दिए दिल धुनिया को मसर मूर मिलाले धुनिया मैं इतना सिजा थकीम और इतना मैं आको पानी जीत आस मैं इतना ढकन खान मारे दी मजते चाई ढकन खन अतरा शि पानी तो आसने ना आको पानी तो जो शुक्र जाए जुत लागू जब पारे সেইকাৰণে মই অকণমান ঢাকনখন গুচাই আকৌ শাকখিনি লৰাই দিছোঁ আৰু অকণমান সময় পাছতে মাছৰ মূৰখিনি ভাঙি পেলাই মিলাই দিম অকণমান ফেটাই দি তেতিয়া শাকখন খাবলৈ আৰু বেছিকৈ সোৱাদ লগা হ'ব আৰু আপুনি ইচ্ছা কৰিলে আপোনাৰ মাছ থাকিলে মাছো দিব পাৰে আজি মোৰ এতিয়া মাছ তেনেকৈ নাই থৈছোঁ এতিয়া মই সেইখিনি বেলেগকৈ কৰিম আৰু খালি এতিয়া ইয়াত অকণমান মাছৰ মূৰখিনিকে দিলোঁ আৰু মাছ দিলেতো আৰু সোৱাদেই লগা হ'ল হয় খাবলৈ और अकन अकन के हेटाखन दी पारो निकी चेष्टा करी अकन अकन के मोरखिनी भांगी दिसु या और एखिनि अकमान धुनिया के जिले और मार हाखन रेडी होए जाबो आरो इटा मय आको अकमान लरा दिलु और मासो मोरखिनु अकमान भांगा निस्ना करियै दिसु और हाखन खन मारि आको कि जाय हेया मय इटा आको हाखन खन गुसाय साइसु हाखिनि पुरा हिजिसे আৰু আমাৰ মাছৰ মূৰখিনিও মিলি গৈছে আৰু অকণমান পাছতেই আমাৰ পুৰৈ শাক মাছৰ মূৰেদি একেবাৰে ৰেডি হৈয়ে যাব এয়া চাওকচোন মই এয়া নমাই ৰাখিলোঁৱেই আমাৰ একেবাৰে ৰেডি মাছৰ মূৰেদি পুৰৈ শাক আৰু লগতে মই যিটো ৰেচিপি আৰু এটা দেখুৱাম বুলি কৈছিলোঁ পুৰৈ পাটৰ বৰ আৰু তাৰে মোৰ অৱশ্যে আগতে এটা ৰেচিপি দিয়া হৈয়ে আছিলে গতিকে মই নতুনকৈ আকৌ নেদেখুৱালোঁ আপোনালোকে যদি যায় মোৰ ডেছক্ৰিপশ্যন বক্সত মোৰ ডেছক্ৰিপশ্যন বক্সত লিংকটো দি দিম ধন্যবাদ।